Hello guys, sebenarnya kok suara dalam zona nyaman netun video loh bistirna pola hola. Satu song. Apa nih saya bistirna boleh kar? Sigua wala. Halo moe. Aji kita aman update terbikai kam. Update kita hal lagi like share subscribe perdi ba. Aro pertama update tu all. Alok terletak tu ability tu. Aklay alok de lobo pora asil kintu itya sob hokolok elektorate lobo pari rok Joseph Paloma Hayato hokolok elektorate lobo para ability hoi goise ekbar photo tu sailok shock hokolok elektorate lobo pare fast kills ei shock সকলো ক্যারেক্টারতে লব পড়া হয়েছে এতে আপনার লব পড়া হয় ভাল লাগিছে লাইক শেয়ার সাবস্ক্রাইব কৰি দিব আৰু কমেন্ট কৰিব না পাৰিব আৰু নেক্সট আপডেটটো হৈছে পাঁচটা নতুন ইমোট আহিব OB22 আপডেটত ইমোট কেইটা প্ৰথমতে চাই লওক তাই হল ইমোট এই চক আৰু এইটো চক ইমোট কেটা বহুত ফানি হল আৰু আপডেট নাই আৰু কেটামান এবাৰ কাইছে মিস্ত্ৰী শপ আহিছে আৰু মিস্ত্ৰী শপত আপুনি কোনে কিমান লাখ পালে মই ক'ব মই 65 পাইছোঁ মই এইকাৰণে পাৰ্চেছ নকৰোঁ আৰু আপুনি যদি কমত পাইছে পাৰ্চেছ কৰিলে সোনকালে আৰু 6 দিন আছে ইলেট পাছটো ল'ব এইবাৰ ইলেট পাছটো এইবাৰ বঢ়িয়া ইলেট পাছ আৰু আৰু এটা নতুন ইভেণ্ট আছে আপুনি খেলা খেলি থাকিলে পাই যাব বস্তু ধৰক গানৰ স্কিন কেইটামান আৰু পেণ্ঠা মানে পেটৰ স্কিন বেগ পেকৰ স্কিন বহুতো আৰু পেৰাচুট স্কিন বহুতো সেই স্কিন আপুনি নিজে চিলেক্ট কৰি ল'ব পাৰিব আৰু ষ্টাৰ যিমানে খেলে সিমান ষ্টাৰ পাব 50টা ষ্টাৰ হ'লে 50 ষ্টাৰ হ'লে আপুনি পাব পাৰিব মই পেণ্ঠৰ স্কিনটো পাই গ'লোঁ প্ৰথম স্পিনত আৰু এইটোৱে হ'ল পেণ্ঠৰ স্কিন আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ সাবস্ক্রাইব কৰি দিব আৰু ঘণ্টাটো অল চেট কৰি দিব আৰু বাই বাই প্লিজ কমেণ্ট কৰিব প্লিজ বাই